ভূপেন বৰা হ'ল অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ পলিটিকেল জকাৰ, ৰাজনৈতিক জকৰ বুলি যে কয় সেইজন। গতিকে তেওঁ এজন জকৰে ভাল ৰক দি থাকে, চাৰ্কাছত যেনেকৈ জকৰজন ওলালে সকলোৱে হাত চাপৰি মাৰে, ভাল লাগে, ফূৰ্তি লাগে। কিন্তু জকৰজনটো চাৰ্কাছৰ মেইন মানুহ নহয়, চাৰ্কাছৰ মেইন মানুহজন বেলেগ। গতিকে চাৰ্কাছৰ মেইন মানুহ তেওঁ কেতিয়া হ'ব নহয়, তেওঁ হ'ল পলিটিকেল জকাৰ। পলিটিকেল জকাৰ হিচাপে যোগ কৰি থাকিব, আপোনালোকে আনন্দ লৈ থাকিব, আমিও আনন্দ লৈ থাকিম, ইমানেই। চাওক, যেতিয়ালৈকে এনেকুৱা জকৰৰ নেতৃত্বত ৰাজনৈতিক দল চলিব তেতিয়ালৈকে তেনেকৈ চলিব, যিদিনাখন নেতৃত্ব ল'ব পৰা মানুহ ওলাব তেতিয়া বেলেগ কথা। আজিৰ তাৰিখত এজন জকৰে চাৰ্কাছখন চলাই আছে, এতিয়া চাৰ্কাছখনতো জকৰৰ ওপৰত নচলে, জকৰৰ ওপৰত মানুহে আনন্দ লয়, ৰস লয়, ইমানেই। ভূপেন বৰা হ'ল অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ পলিটিকেল জকাৰ, ৰাজনৈতিক জকৰ বুলি যে কয় সেইজন। গতিকে তেওঁ এজন জকৰে ভাল ৰক দি থাকে, চাৰ্কাছত যেনেকৈ জকৰজন ওলালে সকলোৱে হাত চাপৰি মাৰে, ভাল লাগে, ফূৰ্তি লাগে। কিন্তু জকৰজনটো চাৰ্কাছৰ মেইন মানুহ নহয়, চাৰ্কাছৰ মেইন মানুহজন বেলেগ। গতিকে চাৰ্কাছৰ মেইন মানুহ তেওঁ কেতিয়া হ'ব নহয়, তেওঁ হ'ল পলিটিকেল জকাৰ। পলিটিকেল জকাৰ হিচাপে যোগ কৰি থাকিব, আপোনালোকে আনন্দ লৈ থাকিব, আমিও আনন্দ লৈ থাকিম, ইমানেই। চাওক, যেতিয়ালৈকে এনেকুৱা জকৰৰ নেতৃত্বত ৰাজনৈতিক দল চলিব তেতিয়ালৈকে তেনেকৈ চলিব, যিদিনাখন নেতৃত্ব ল'ব পৰা মানুহ ওলাব তেতিয়া বেলেগ কথা। আজিৰ তাৰিখত এজন জকৰে চাৰ্কাছখন চলাই আছে, এতিয়া চাৰ্কাছখনতো জকৰৰ ওপৰত নচলে, জকৰৰ ওপৰত মানুহে আনন্দ লয়, ৰস লয়, ইমানেই। ভূপেন বৰা হ'ল অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ পলিটিকেল জকাৰ, ৰাজনৈতিক জকৰ বুলি যে কয় সেইজন। গতিকে তেওঁ এজন জকৰে ভাল ৰস দি থাকে, চাৰ্কাছত যেনেকৈ জকৰজন ওলালে সকলোৱে হাত চাপৰি মাৰে, ভাল লাগে, ফূৰ্তি লাগে। কিন্তু জকৰজনটো চাৰ্কাছৰ মেইন মানুহ নহয়, চাৰ্কাছৰ মেইন মানুহজন বেলেগ। গতিকে চাৰ্কাছৰ মেইন মানুহ তেওঁ কেতিয়া হ'ব নহয়, তেওঁ হ'ল পলিটিকেল জকাৰ। পলিটিকেল জকাৰ হিচাপে যোগ কৰি থাকিব, আপোনালোকে আনন্দ লৈ থাকিব, আমিও আনন্দ লৈ থাকিম, ইমানেই। চাওক, যেতিয়ালৈকে এনেকুৱা জকৰৰ নেতৃত্বত ৰাজনৈতিক দল চলিব তেতিয়ালৈকে তেনেকৈ চলিব, যিদিনাখন নেতৃত্ব ল'ব পৰা মানুহ ওলাব তেতিয়া বেলেগ কথা। আজিৰ তাৰিখত এজন জকৰে চাৰ্কাছখন চলাই আছে, এতিয়া চাৰ্কাছখনতো জকৰৰ ওপৰত নচলে, জকৰৰ ওপৰত মানুহে আনন্দ লয়, ৰস লয়, ইমানেই। ভূপেন বৰা হ'ল অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ পলিটিকেল জকাৰ, ৰাজনৈতিক জকৰ বুলি যে কয় সেইজন। গতিকে তেওঁ এজন জকৰে ভাল ৰস দি থাকে, চাৰ্কাছত যেনেকৈ জকৰজন ওলালে সকলোৱে হাত চাপৰি মাৰে, ভাল লাগে, ফূৰ্তি লাগে। কিন্তু জকৰজনটো চাৰ্কাছৰ মেইন মানুহ নহয়, চাৰ্কাছৰ মেইন মানুহজন বেলেগ। গতিকে চাৰ্কাছৰ মেইন মানুহ তেওঁ কেতিয়া হ'ব নহয়, তেওঁ হ'ল পলিটিকেল জকাৰ। পলিটিকেল জকাৰ হিচাপে যোগ কৰি থাকিব, আপোনালোকে আনন্দ লৈ থাকিব, আমিও আনন্দ লৈ থাকিম, ইমানেই। চাওক, যেতিয়ালৈকে এনেকুৱা জকৰৰ নেতৃত্বত ৰাজনৈতিক দল চলিব তেতিয়ালৈকে তেনেকৈ চলিব, যিদিনাখন নেতৃত্ব ল'ব পৰা মানুহ ওলাব তেতিয়া বেলেগ কথা। আজিৰ তাৰিখত এজন জকৰে চাৰ্কাছখন চলাই আছে, এতিয়া চাৰ্কাছখনতো জকৰৰ ওপৰত নচলে, জকৰৰ ওপৰত মানুহে আনন্দ লয়, ৰস লয়, ইমানেই। ভূপেন বৰা হ'ল অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ পলিটিকেল জকাৰ, ৰাজনৈতিক জকৰ বুলি যে কয় সেইজন। গতিকে তেওঁ এজন জকৰে ভাল ৰস দি থাকে, চাৰ্কাছত যেনেকৈ জকৰজন ওলালে সকলোৱে হাত চাপৰি মাৰে, ভাল লাগে, ফূৰ্তি লাগে। কিন্তু জকৰজনটো চাৰ্কাছৰ মেইন মানুহ নহয়, চাৰ্কাছৰ মেইন মানুহজন বেলেগ। গতিকে চাৰ্কাছৰ মেইন মানুহ তেওঁ কেতিয়া হ'ব নহয়, তেওঁ হ'ল পলিটিকেল জকাৰ। পলিটিকেল জকাৰ হিচাপে যোগ কৰি থাকিব, আপোনালোকে আনন্দ লৈ থাকিব, আমিও আনন্দ লৈ থাকিম, ইমানেই। চাওক, যেতিয়ালৈকে এনেকুৱা জকৰৰ নেতৃত্বত ৰাজনৈতিক দল চলিব তেতিয়ালৈকে তেনেকৈ চলিব, যিদিনাখন নেতৃত্ব ল'ব পৰা মানুহ ওলাব তেতিয়া বেলেগ কথা। আজিৰ তাৰিখত এজন জকৰে চাৰ্কাছখন চলাই আছে, এতিয়া চাৰ্কাছখনতো জকৰৰ ওপৰত নচলে, জকৰৰ ওপৰত মানুহে আনন্দ লয়, ৰস লয়, ইমানেই।